Hello. Hello. Uh, am I audible? Screen for as never. Just asking. As always, there is some lag. I don't know why. ভইচটো ঠিকে গৈ আছেনে বাৰু এতিয়া? Am I audible clearly? Just a minute. মোৰ ভইচটো কোনোবা আছেনে? যদি আছে ভইচটো যদি ধুনীয়াকে গৈ আছে চেট বক্সত কৈ দিবা এবাৰ। Sorry. Okay. আজিৰ আমাৰ ফাৰ্ষ্ট টপিকখিনি আমি এবাৰ চাম। চ' পেপাৰখন হৈছে MS I-9 2003 Analysis 1 for B.Sc or Integrated M.Sc Mathematics. This is the first lecture. Duration 60 minutes. So যিটো টপিক পঢ়িবলৈ গৈ আছো টপিকটোৰ নাম ৰিয়েল নাম্বাৰ চিষ্টেম আৰু মাইছেল্ফ ইমানদাৰ শইকীয়া। মই দিল্লী বিশ্ববিদ্যালয়ৰ হিন্দু কলেজত গণিত বিভাগত বৰ্তমান স্নাতক কৰি আছো 2022-26 বেটছৰ। ঠিক আছে, so let's start the first class.
আমাৰ লেসন প্লেনটো এবাৰ চাই লওঁ। সো ফাৰ্স্ট টপিক আমি পঢ়িম ৰিয়েল নাম্বাৰছৰ এলজেব্ৰিক আৰু অৰ্ডাৰ্ড প্ৰপাৰ্টিজ। তাৰপিছত আমি পঢ়িম আপাৰ এণ্ড লোৱাৰ বাউণ্ডছ, LUV property অৰ্থাৎ least upper bound property আৰু তাৰ application like Archimedean property, one of the famous property of real analysis. Then আমি পঢ়িম greatest integer function, density property and existence of nth root of a positive real number. আৰু একেবাৰে এই ইউনিটৰ একেবাৰে শেষৰটো টপিক হৈছে ইণ্টাৰভেলছ, nested interval theorem, absolute value and triangle inequality আৰু decimal representations. প্ৰেছক্ৰাইব দুখন বুক আছে তোমালোকৰ চিলেবাছ মতে। প্ৰথমখন হৈছে কুমাৰ এ এণ্ড কুমাৰেশ্বৰন এছৰ এ বেচিক কোৰ্চ ইন ৰিয়েল এনালাইচিছ, আৰু ছেকেণ্ডখন হৈছে বাৰ্টল এণ্ড চাৰ্বাৰ্টৰ ইন্ট্ৰডাকশ্যন টু ৰিয়েল এনালাইচিছ। গতিকে একেবাৰে যিটো শেষৰ টপিক, আৰু মানে একেবাৰে শেষৰ যি দুটা টপিক গ্ৰেটেষ্ট ইণ্টিজাৰ ফাংচনৰ পৰা ডেচিমেল ৰিপ্ৰেজেণ্টেশ্যনলৈকে, সেই টপিকখিনি আমি পঢ়িম এ বেচিক কোৰ্চ ইন ৰিয়েল এনালাইচিছৰ পৰা। আৰু প্ৰথম যি দুটা টপিক আছে অলপ এক্সট্ৰা আমি পঢ়িম, লাইক ইয়াত অকল LUV প্ৰপাৰ্টিৰ কথা লিখা আছে। আমি গ্ৰেটেষ্ট লোৱাৰ বাউণ্ড GLV প্ৰপাৰ্টি সেই তাৰ বিষয়ে অলপ পঢ়িম। চ' এই গোটেইখিনি টপিক, প্ৰথম যি দুটা টপিক আছে সেই দুটা আমি মিক্স কৰি পঢ়িম। মেইনলি আমি পঢ়িম ইন্ট্ৰডাকশ্যন টু ৰিয়েল এনালাইচিছ অৰ্থাৎ বাৰ্টেল এণ্ড চাৰ্বাৰ্টৰ পৰা। চ' অকণমান বাহিৰৰ পৰা অকণমান হৈ হাল্লা আহিব পাৰে, গতিকে সেইখিনি ইগন'ৰ কৰিবা। লেটছ ষ্টাৰ্ট দ্য ক্লাছ। ঠিক আছে, চ' আমি কিহৰ পৰা ষ্টাৰ্ট কৰোঁ? বেচিকেলি জাষ্ট এ ছেকেণ্ড। অ'কে, ফাৰ্ষ্ট আমি ষ্টাৰ্ট কৰিম algebraic properties of real numbers. I don't know, স্ক্ৰীনখন কিমান ভালদৰে আহিছে। I've been facing some problem. I don't know why, but nevertheless. So বাৰ্টেল আৰু চাৰ্বাৰ্টে কি কৈছে এলজেব্ৰিক প্ৰপাৰ্টিৰ বিষয়ে? মই অকণমান বুকৰ পৰা কোটেশ্যন কৰি দিছোঁ। তেওঁলোকে কৈছে যে অন দ্য set of real numbers, set R of real numbers, there are two binary operations. Binary operations মানে কি? এনেকুৱা এটা অপাৰেশ্যন যিয়ে ক্লোজাৰ প্ৰপাৰ্টি ছেটিছফাই কৰে। ঠিক আছে, চ' বাৰ্টেল এণ্ড চাৰ্বাৰ্টে কৈছে যে ৰিয়েল নাম্বাৰ্ছৰ যিটো ছেট, সেই ছেটটোৰ ওপৰত দুটা বাইনেৰী অপাৰেশ্যনছ আছে। এটা হৈছে এডিশ্যন, এটা হৈছে মাল্টিপ্লিকেশ্যন। ঠিক আছে, আৰু তেওঁলোকে এডিশ্যনক প্লাছেৰে ডিনোট কৰিছে, এজ ইউজুৱেল, আৰু ডটে তেওঁলোকে ৰিপ্ৰেজেণ্ট কৰিছে মাল্টিপ্লিকেশ্যন। ঠিক আছে, আৰু তেওঁলোকে কৈছে যে এই অপাৰেশ্যন কেইটাই কেইটামান বেচিক প্ৰপাৰ্টি ছেটিছফাই কৰে, আৰু সেই প্ৰপাৰ্টি কেইটাকে তেওঁলোকে কৈছে এলজেব্ৰিক প্ৰপাৰ্টিজ। ঠিক আছে, এই প্ৰপাৰ্টি কেইটানো কি? টোটেল আমাৰ ওচৰত প্ৰপাৰ্টি আছে 9টা। এডিশ্যনৰ 4টা, মাল্টিপ্লিকেশ্যনৰ 4টা, আৰু এটা হৈছে ডিষ্ট্ৰিবিউটিভ প্ৰপাৰ্টি। ঠিক আছে, চ' এডিশ্যনৰ আণ্ডাৰত কি কি প্ৰপাৰ্টি আছে? নাম্বাৰ 1 কমিউটেটিভ প্ৰপাৰ্টি, নাম্বাৰ 2 এছ'চিয়েটিভ প্ৰপাৰ্টি, নাম্বাৰ 3 এক্সিষ্টেঞ্চ অফ আইডেণ্টিটি এলিমেণ্ট, আৰু নাম্বাৰ 4 এক্সিষ্টেঞ্চ অফ ইনভাৰ্ছ এলিমেণ্ট। ঠিক তেনেদৰে মাল্টিপ্লিকেশ্যনৰ আণ্ডাৰতো 4টা প্ৰপাৰ্টি আছে। নাম্বাৰ 1 ফাৰ্ষ্টটো হৈছে একেদৰে কমিউটেটিভ প্ৰপাৰ্টি, নাম্বাৰ 2 হৈছে আমাৰ এছ'চিয়েটিভ প্ৰপাৰ্টি, নাম্বাৰ 3 এক্সিষ্টেঞ্চ অফ আইডেণ্টিটি এলিমেণ্ট, আৰু নাম্বাৰ 4 এক্সিষ্টেঞ্চ অফ ইনভাৰ্ছ বা তেওঁলোকে কৈছে ৰেচিপ্ৰকেলছ। আৰু ডিষ্ট্ৰিবিউটিভ প্ৰপাৰ্টিটো আমি সকলোৱে জানোৱেই, গতিকে আমি এবাৰ নোট কৰি লওঁ কি কি প্ৰপাৰ্টিনো আছে। আণ্ডাৰ এডিশ্যন, ঠিক আছে, ফাৰ্ষ্ট অফ অল আমি চাম আণ্ডাৰ এডিশ্যন বেচিকেলি আমাৰ ওচৰত কি কি প্ৰপাৰ্টি আছে। নাম্বাৰ 1 একেবাৰে ফাৰ্ষ্ট প্ৰপাৰ্টিটো হৈছে কমিউটেটিভ প্ৰপাৰ্টি। ঠিক আছে, জাষ্ট এ মিনিট।
Okay, let us make a table. ঠিক আছে? If addition or ইফালে multiplication. Now commutative property addition এ কি কৈছে? A plus B is always equal to B plus A whenever A comma B belongs to the set of real number. আৰু সেই কি commutative property of multiplication এ কি কৈছে? তেওঁলোকে কৈছে যে A into B is always equal to B into A whenever A comma B belongs to the set of real number. ঠিক আছে? তাৰপিছত আহিল associative property. এইখিনি আমি একেবাৰে 9-10 পঢ়িছো এইখিনি বস্তু, জাস্ট ইয়াক আমি এতিয়া algebraic property বুলি কৈ দিছো. So addition কি কৈছে associative property যে a plus b inside the bracket plus c is equal to a plus inside the bracket b plus c whenever a comma b comma c belongs to the set of real number. একেধৰণে মাল্টিপ্লিকেশ্যনৰ ক্ষেত্ৰতো a into b inside the bracket into c is equal to a into inside the bracket b into c whenever a comma b comma c belongs to the set of real number. Or number 3, it was existence of identity element. Existence of identity elements. Existence of identity element কৈছে যে there exists an element, it হৈছে কি 0 belonging to the set of real number such that কি হৈছে যে এনেকুৱা এটা element the set of real number exist কৰে আৰু সেইটো হৈছে কি 0 such that 0 plus a is equal to a plus 0 is equal to a for all a belongs to r. তাৰ মানে কি যিকোনো এনেকুৱা এটা ৰিয়েল নাম্বাৰ আমি যদি যিকোনো এটা ৰিয়েল নাম্বাৰ আমি ললো সকলো প্ৰত্যেকটো ৰিয়েল নাম্বাৰৰ কাৰণে 0 plus a is equal to a আৰু a plus 0 is also equal to a. So সেই এলিমেন্টটোক আমি কওঁ আইডেন্টিটি এলিমেন্ট. আইডেন্টিটি এলিমেন্ট মানে কি আমি যদি যেতিয়া আইডেন্টিটি ফাংচন পঢ়িছিলো তাৰ অৰ্থটো কি আছিল আমি মানে ৰেপ্লিকেট কৰিছো বস্তুটো নিজৰ পৰা নিজলৈ নিছো. ঠিক আছে, এৰ পৰা আমি বস্তুটো অপাৰেচন যদি এৰ ওপৰত অপাৰেচনটো লগাইছো আমাৰ আউটপুটটো এ আহিছে, অৰ্থাৎ ইনপুটত আমি যেটো দেখিছো আউটপুটটো হেতুৱে আহিছে. সো 0ৰ লগত যেতিয়া আমি ইনপুটত যিকোনো এটা নাম্বাৰ দি দিও a where a is a real number, আউটপুটটো সদায় কি আহে হে আমি ইনপুটত দিয়া নাম্বাৰটো আহে, সেই কাৰণে 0 কয় আন্ডাৰ এডিশন আইডেন্টিটি এলিমেন্ট. ঠিক তেনেদৰে there exist sorry there exists one belonging to r such that a into 1 is equal to a is equal to 1 into a for all a belonging to the set of real numbers. ঠিক আছে, সো আমি যদি আৰু প্ৰিসাইজলি কৰো এডিশনৰ আন্ডাৰত কি কোৱা হয় এক্সিস্টেন্স অফ জিৰো এলিমেন্ট, আৰু মাল্টিপ্লিকেশ্যনৰ আন্ডাৰত ইয়াক কোৱা হয় এক্সিস্টেন্স অফ ইউনিট এলিমেন্ট. ঠিক আছে, এডিশনৰ আন্ডাৰত আমি কওঁ এক্সিস্টেন্স অফ জিৰো এলিমেন্ট আৰু মাল্টিপ্লিকেশ্যনৰ আন্ডাৰত আমি কওঁ এক্সিস্টেন্স অফ ইউনিট এলিমেন্ট. ঠিক আছে, নাম্বাৰ 4 প্ৰপাৰ্টিটো হৈছে এক্সিস্টেন্স অফ ইনভাৰ্স এলিমেন্ট. ইয়াৰ অৰ্থটো হৈছে প্ৰত্যেকটো for all a belonging to r there exists minus a belonging to the set of real number such that a plus minus a gives the unit element or zero element which is equal to minus a plus a. এইটোক আমি কওঁ negative element, existence of negative element in case of
এডিশন ঠিক আছে আৰু ঠিক তেনেদৰে মাল্টিপ্লিকেশ্যনতো for all a belonging to the set of real number and a not equal to 0 there exists 1 by a belonging to R such that a into 1 by a is equal to unit element which is equal to 1 by a into a আৰু ইয়াক আমি কওঁ existence of reciprocal ঠিক আছে গতিকে এই চাৰিটা হৈছে ওকে গতিকে এই চাৰিটা হৈছে মেইন এডিশনৰ আন্ডাৰত আমাৰ ওচৰত চাৰিটা এলজেব্ৰিক প্ৰপাৰ্টি আছে মাল্টিপ্লিকেশ্যনৰ আন্ডাৰত আমাৰ ওচৰত চাৰিটা এলজেব্ৰিক প্ৰপাৰ্টি আছে আৰু এটা আমাৰ ওচৰত প্ৰপাৰ্টি আছে সেইটো আমি কওঁ ডিস্ট্ৰিবিউটিভ প্ৰপাৰ্টি just 1 second just 1 second 1 second I'm আরাম क्या ही करा तुम तो दुनिया राइट तो लिखी आज है आज करो so extremely sorry for like inconvenience so it's okay sorry okay distributive property of real number এটা কৈছে যে a into b plus c is equal to a into b plus a into c and b plus c into a is equal to b into a plus c into a for all a comma b comma c belonging to the set of real number. This is called distributive property of R, or more precisely distributive property of multiplication over addition. So this is the ninth property. So first property, commutative property of addition. Second property, associative property of addition. Third property, existence of zero element. Fourth property, existence of negative element. Fifth property, আমাৰ ওচৰত আহিলে commutative property of multiplication. Associative property of multiplication is the sixth property. Seventh property was the existence of unit element in case of multiplication. Eighth property was the existence of reciprocal in case of multiplication. The ninth property is ninth property is the distributive property of multiplication over addition. So these 9 are the algebraic property of real numbers. ঠিক আছে? Okay, so next আহিলে যদি আমি যেখানে আমার বাৰ্টেল এণ্ড চাৰ্বাৰ্ট যদি আমি যাওঁ নেক্সট আমাৰ ওচৰত তিনিটা থিয়ৰম আছে আৰু যদি আমি কুমাৰেশ্বৰণৰ বুকখন ফলো কৰোঁ তেনেহ'লে নেক্সট আমাৰ ওচৰত আছে ডাইৰেক্টলি দ্য ল অফ ট্ৰিকটমি ঠিক আছে আৰু ল অফ ট্ৰিকটমিৰ পাছতে তেওঁলোকে দিছে দ্য অৰ্ডাৰ্ড ৰিলেশ্যনছ আৰু বাৰ্টেল এণ্ড চাৰ্বাৰ্ট অফাৰ্ছ সাম মোৰ থিয়ৰমছ so first of all let's do the ordered properties of real number from Bartel and Herbert. ठीक है ना?
order properties of real number. The order properties of real number according to Bartle and Server says that there is a non-empty positive subset P of R, and this is called the set of positive real number, or you can directly say non-empty subset. Okay? Non-empty subset P of R, which is called the set of positive real numbers that satisfy the following properties. Number one, if A comma B belongs to P, then A plus B also belongs to P. Number two, if A comma B belongs to P, then AB also belongs to P. Number three, if A belongs to P, then either, sorry, if A belongs to R, if A belongs to R, then either A belongs to P or A is equal to 0, or A belongs to minus A belongs to P. ঠিক আছে? তো first property আমাক কি কৈছে? Property number 1 says where P is the set of positive real numbers. যদি আমাৰ ওচৰত দুটা positive number আছে, positive real number আছে, তেনেহলে সিহঁতৰ addition to এটা positive real number আৰু সিহঁতৰ multiplication to এটা positive real number. আৰু third property কৈছে যদি যিকোনো এটা real number, any kind of real number, তাৰ ওচৰত তিনটা possibility আছে. Either he positive হ'ব, or he 0 হ'ব, or তাৰ যিটো নেগেটিভ এলিমেন্ট আছিলে মাইনাছ এ পজিটিভ হ'ব. মাইনাছ এ পজিটিভ হ'ব অৰ্থ কি? when minus a is positive, that means a is negative, right? A belongs to R minus P union 0. Okay, I think this is clear to you. This is called the order properties of R. Okay, let me check. Okay, ঠিক আছে? আৰু যিটো এই থাৰ্ড প্ৰপাৰ্টিটোকে কোৱা হয় ল অফ ট্ৰিকোটমি. ঠিক আছে? Okay, next let's move. আৰু যিটো আমাৰ ল অফ ট্ৰিকোটমি আছে, ল অফ ট্ৰিকোটমিটো আমি আইডাৰ এনেকে ষ্টেট কৰিব পাৰো যে if a belongs to R, then either a belongs to P or a is equal to 0 or minus a belongs to P. But ইয়াক ষ্টেট কৰাৰ আৰু আন এটা ৱেও আছে যেটো আমাৰ কুমাৰেশ্বৰণৰ বুকখনে ফলো কৰিছে. তেওঁলোকে কি কৈছে? ল অফ ট্ৰিকোটমি. They states that if x comma y belongs to R, then either x is less than y, or x is equal to y, or x is greater than y. Okay? So exactly, আৰু exactly one of these happens. এই তিনটা কন্ডিশন exactly এটাহে একেটা সময়তে হ'ব পাৰে. যেনেকে এই তলৰ যিটো আমাৰ থাৰ্ড কন্ডিশন আছিলে তাত তিনটা কন্ডিশনৰ ভিতৰত যিকোনো এটাহে এটা সময়ত হ'ব পাৰে. এটা নাম্বাৰৰ ক্ষেত্ৰত এটা নাম্বাৰ একেলগেতো পজিটিভ বা 0 হ'ব নোৱাৰে, বা এটা নাম্বাৰ একেলগতে পজিটিভ আৰু ইয়াৰ যিটো নেগেটিভ এলিমেন্ট হিউ পজিটিভ হ'ব নোৱাৰে. So exactly one of the following condition hold. ঠিক তেনেদৰে এইটো হৈছে ট্ৰিকোটমি প্ৰপাৰ্টি, আৰু দিস ইজ কল্ড ল অফ ট্ৰিকোটমি. ল অফ ট্ৰিকোটমিত
আমি দুটা নাম্বাৰ কনচিডাৰ কৰোঁ ৰিয়েল নাম্বাৰ, তেনেহ'লে এক্সেক্টলি ওৱান অফ দ্য ফলোয়িং কণ্ডিশ্যন হোল্ডছ, that is either x is less than y or x is equal to y or x is greater than y. ঠিক আছে? Now let's have some proposition. Proposition is from the book of S. Kumarasaran, proposition 1.1.2. Okay. So proposition 1.1.2 কৈছে যে তেওঁলোকে কেইটামান আমাক ইম্পৰ্টেণ্ট ফেক্ট দিছে অৰ্ডাৰ ৰিলেশ্যন অফ আৰৰ বিষয়ে। ঠিক আছে, চ' সেইকেইটা আমি নোট কৰি লওঁ। নাম্বাৰ 1, if x is less than y and y is less than z, then x is also less than z, or this is called transitivity of ordered relation. The first property, you can say property or position, whatever you want to say. The third is if x is less than y and z belongs to the set of real number, then x plus z is less than y plus z. এইটোও আমি জানো। এই গোটেইখিনি যিখিনি মই ষ্টেট কৰিছো গোটেইখিনি একেবাৰে বেসিক কথা। ঠিক আছে, there is nothing new for all of you. So এইখিনি ফাৰ্ষ্ট নোট কৰিলো, তাৰপিছত আমি আগলৈ যাম। The third property is if x is less than y and z is greater than 0, then xz is less than yz. If x is less than y, then minus x is, sorry, just a second. Minus x is greater than minus y. Number 5, for any x belonging to the set of real number, x square is always greater than or equal to 0, and in particular 0 is less than 1. এইটোতো একেবাৰে বেসিক কথা। ঠিক আছে, আমি সকলোৱে জানো 0 is less than 1, but in this topic আটাইকে ইন্টাৰেষ্টিং বস্তুটো হৈছে we will prove that 0 is less than 1 and we will prove that x square is always greater than or equal to 0. তো কেনেকৈ প্ৰুফ কৰিম, কি প্ৰুফ কৰিম, সেইখিনি আমাৰ ওচৰত আগলৈ আছে। সো তালে আগবঢ়াৰ আগতে আমি এইখিনি নোট কৰি লওঁ। ঠিক আছে, আৰু নাম্বাৰ 6, if x is greater than 0 and y is less than 0, then xy is less than 0. Number 7, if 0 is less than x is less than y, then is less than 1 by y is less than 1 by x. এই যিকেইটা আমি 7টা প্ৰপজিশন লিখিলো, কাৰ বাবে এইটো একো নতুন কথা নহয়। এই গোটেইখিনি কথা আমি আগতে জানি অহা, আগতে শিকি অহা, আৰু মানে চাব গ'লে ইয়াত প্ৰুফ কৰিবলৈ একো নাই, একেবাৰে মানে দেখি থকা কথা আৰু। ঠিক আছে, x যদি লেছ দেন y হয় তেন্তে মাইনাছ x ইজ অবভিয়াছলি গ্ৰেটাৰ দেন মাইনাছ y। আমি সেই বস্তুটো কি কৰিছিলো, যেতিয়া আমি ইয়াৰ আগলৈকে যেতিয়া আমি পঢ়ি আছিলো, আমি কেতিয়াও প্ৰুফ কৰা নাছিলো। ঠিক আছে, আমি বস্তুটো ভিজুৱেলাইজ কৰি ললো, অকে যে ৰিয়েল নাম্বাৰ লাইনত এনেকুৱা হৈ আছে বস্তুখিনি। সো আমি এজিউম কৰিলো যে সকলোৰে কাৰণে হ'ব, আৰু হয়ও, সকলোৰে কাৰণে বস্তুটো ছেটিছফাই কৰে। আমি বস্তুটো কেতিয়াও প্ৰুফ নাই কৰা, ৰাইট? সো এই টপিকখিনি যেতিয়া আমি পঢ়ি থাকিম আমি এই বস্তুখিনিও প্ৰুফ কৰিম। ঠিক আছে, নেক্সট ইজ অকে, these are all the properties. So যদি algebra of the real number system অৰ্থাৎ order property and algebraic properties কথা পঢ়িব যাওঁ, তেনেহ'লে যিখন আমাৰ এছ কুমাৰেশ্বৰণৰ বুকছ, তাত 3টা পেজ আছে মেক্স। ঠিক আছে, তাত প্ৰপজিশন 1.1.2 পাছতে অলপ সময়ৰ পাছতে আমাৰ লিষ্ট আপাৰ বাউণ্ড প্ৰপাৰ্টি, আপাৰ বাউণ্ড, লোৱাৰ বাউণ্ড এইখিনি ষ্টাৰ্ট হৈ যায়। বাট যদি আমি বাৰ্টেলৰ বুকখন ফলো কৰো, there is lot to prove, lot to learn in this topic, if I am not wrong. It says okay 5 to 6 পেজৰ টপিক এইখিনি বাৰ্টেলৰ বুকখনত, আৰু তাৰ এক্সাৰসাইজো আছে।
আৰু বাৰ্টেলৰ বুকখনত লিষ্ট আপাৰ বাউণ্ড লোৱাৰ বাউণ্ড এই গোটেই টপিকখিনি এবছলিউট ভেলু এই গোটেই টপিকখিনি বহুত পাছৰ পৰা ষ্টাৰ্ট হয়। চ' এই টপিকখিনি একচুৱেলি ইম্পৰ্টেণ্ট হয় ফ্ৰম জেম পইণ্ট অফ ভিউ বুলিয়ে কওঁ বা কম্পিটিটিভ এক্সাম পইণ্ট অফ ভিউ বুলিয়ে কওঁ বা লজিকেল থিংকিং পইণ্ট অফ ভিউৰ পৰা কওঁ, এই বস্তুখিনি খুবেই ইম্পৰ্টেণ্ট। আৰু আমি কি হয়, যেতিয়া মই পঢ়িছিলোঁ এখন পেপাৰ, চ' আমাৰ মেক্সিমামৰ ক্ষেত্ৰত কি হৈছিলে যে এখন আমি ইজি পোৱা নাছিলোঁ বস্তুখিনি প্ৰুফ কৰোঁতে, যে অবভিয়াছলি আমি সৰুৰ পৰাই জানি আহিছোঁ যে 1 is greater than 0, চ' তাত প্ৰুফ কৰিবলৈনো কি আছে, ৰাইট? চ' এটা মই এক্সাম্পল দিওঁ কুৱেশ্যনৰ, যে Bartle has a question, right? চ' কুৱেশ্যনটো একেবাৰে প্ৰথম কুৱেশ্যন এক্সাৰচাইজৰ, ঠিক আছে? তাত কৈছে যে if a, b belongs to R. What's the question? Question says that if a, b belongs to R, then prove the followings. If a plus b is equal to 0, then b is equal to minus a, minus of minus a is equal to a, minus 1 into a is equal to minus a, 4 minus 1 into minus 1 is equal to 1. দেখাত একেবাৰে সাধাৰণ কথা, there is nothing to prove. দেখাত মানে প্ৰথম দেখাতো তেনেকুৱাই লাগে যে there is nothing to prove, that a plus b equal to যদি 0 হয়, obvious কথা, আমি সকলোৱে জানো b is equal to minus a. But how to prove it? How to prove it using the properties of real number. ঠিক আছে, আমি যিখিনি properties পঢ়িলো, সেই properties খিনি ইউজ কৰি আমি এইখিনি prove কৰিব লাগিব। ঠিক আছে, এই কথাখিনি কেনেদৰে prove কৰিব লাগে, কেনেকৈ আমি proofটো লিখিম, সেইখিনি আমি পঢ়িম। most probably আজিৰ ক্লাছতটো সময় নহ'বগে কথাখিনি কভাৰ কৰিবলৈ, বাট নেক্সট ক্লাছত অবভিয়াছলি এই কুৱেশ্যনটো মই ল'ম। দেখাত একেবাৰে সহজ যেন কুৱেশ্যন লাগে, বাট যেতিয়া আমি কুৱেশ্যনটো কৰিম তেতিয়া আমি বুজি পাম যে অ'কে, চ' ডেটছ ৱাই মানে ৰিয়েল এনালাইচিছ মানুহে অ'কে, কনভেনশ্যনটো কি হয় যে ৰিয়েল এনালাইচিছ ইজ নট এ ইজি টপিক, বাট মেথছটো অবভিয়াছলি এনেকুৱা নহয় যে কিবা এটা বস্তু টাফ হয়। আমি যদি ভালকৈ পঢ়োঁ, আমি যদি কনচেপচুৱেলি পঢ়িবলৈ ট্ৰাই কৰোঁ, একো বস্তুৱে টাফ নহয়। অকণমান কমপ্লিকেটেড হ'ব পাৰে, কমপ্লিকেটেড নহয় বুলি মই নকওঁ, বাট ভয় কৰিবলগীয়া একো নাই। আমি পঢ়ি গৈ থাকিম, আমি শিকি গৈ থাকিম। চ' that should be the juice, right? Okay. Nevertheless, let's start with Bartle and Sarbator algebraic property পিছত theorem start হয়, আৰু what we have to do, we have to prove the theorems. ঠিক আছে, properties of real number, we don't have to prove this, these are properties, they hold it, but theorems ৰ ক্ষেত্ৰত কি কৰিব লাগিব, আমি prove কৰিব লাগিব। ঠিক আছে, so let's start with the first theorem. আৰু এতিয়ালৈকে যদি বুজি পাই আছা, কমেণ্ট কৰি দিবাচোন যে সাউণ্ড আৰু স্ক্ৰীন ঠিকে গৈ আছে নে নাই। আই এম নট ক্লিয়াৰ এবাউট ডেট থিং। চেটত এবাৰ লাইভ চেটত কমেণ্ট কৰি দিবা। অ'কে, ঠিক আছে, চ' লেটছ ষ্টাৰ্ট। আৰু এইখিনিৰ পৰা নোট কৰি যাবা, বা বুকখন আছে যদিও ক্লাছৰ লগে লগে যদি নোট কৰি যোৱা হয়, অবভিয়াছলি আণ্ডাৰষ্টেণ্ডিঙত ইজি হয় যদি নিজে লিখি গৈ থাকা। চ' যদি পাৰা নোট কৰি যাবা, অবভিয়াছলি মই PDF টো প্ৰভাইড কৰিমেই, ঠিক আছে। অ'কে, চ' দিছ ইজ থিয়ৰম 2.1.2. Its A part says if Z and A are elements in the set of real numbers with Z plus A is equal to A, then A is equal to 0. Sorry. Then Z is equal to 0. দেখাত একেবাৰে অবভিয়াছ লাগিছে,
z plus a is equal to a, that means আমি কি কৰোঁ by convention দুইটা সাইডে লেফট হ্যান্ড রাইট হ্যান্ড সাইডত মাইনাস a কৰিলো, z plus a minus a equal to a minus a, so z is equal to 0. But we have to prove this using properties of real number. That the perfect proof. Proof কৰাৰ পাছতহে আমি এই বস্তুখিনি কনভেনচনত ইউজ কৰি থাকো, ঠিক আছে? ওকে, ভালদৰে চাবা প্ৰুফটো আমি কেনেকৈ কৰো, ইটস ইম্পৰ্টেণ্ট. Let z and a are arbitrary elements in R such that z plus a is equal to a, to show that z is equal to 0. আমি দেখাব লাগে z is equal to 0. ঠিক আছে, কনসিডার আমি কি কৰোঁ, z ৰ পৰা আমি ষ্টাৰ্ট কৰিম, যেটো আমি প্ৰুফ কৰিব লাগে. Consider z. So by the existence of 0 element in addition, z is equal to what? Z is equal to z plus 0. ঠিক আছে, আমাক দিয়া আছে z plus a is equal to a. ঠিক আছে, আমি z ৰ পৰা গলো z plus 0 লে. এতিয়া যদি আমাক দি থকা বস্তু আমি আনিবলৈ ট্ৰাই কৰিম, ঠিক আছে? আমাক যেটো গিভেন আমাক দিয়া আছে z plus a is equal to a. সো আমি ইয়াত a আনিবলৈ ট্ৰাই কৰিম এই পোৰশনটোত, ঠিক আছে? a কেনেকৈ আনিম? 0 মানে কি? z plus a plus minus a by what? By the existence of negative element, right? আৰু বাৰ্টলে একদম হেল্প হ'ব কাৰণে বাৰে বাৰে প্ৰপাৰ্টিজখিনি লিখি থাকিবলৈ অকণমান লেংদি হৈ যায় ন, ঠিক আছে? সো বাৰ্টলে কমিউটেটিভ প্ৰপাৰ্টি আণ্ডাৰ এডিশ্যনক নাম দিছিলে a1, ইয়াক নাম দিছিলে a2, a3, a4, ইয়াক নাম দিছিলে m1, m2, m3, m4, ঠিক আছে? সৰি, আৰু ডিস্ট্ৰিবিউটিভ প্ৰপাৰ্টিক আমি d এ দি ডিনোট কৰিম, ঠিক আছে? Okay, distributive property we will denote by d, ঠিক আছে? I don't know why it's facing problem. Just a second. Okay. So, okay. So this is what? This is the property a3. This is the property f. Right. Okay. So next I'm use করিম z plus a plus minus a. So this is the property a2, associative property of addition. এটা আমি এই proof খিনি কৰিম for paper, মানে not in case of entrance তো obviously এটো question নাহে proof কৰিবলগীয়া question. So proof কৰিবৰ ক্ষেত্ৰত আমি কি কৰিম, এনেকুৱা সাবজেক্টিভ কুৱেশ্যনৰ ক্ষেত্ৰত প্ৰত্যেকটো ষ্টেপত, ঠিক আছে, আমি সাইডত প্ৰপাৰ্টি লিখি যোৱাটো উচিত. So this is called associative property of addition in real number. Okay, so z plus a is equal to what? A. Given a plus minus a is equal to 0 again by a4. So this is how we have to prove this, ঠিক আছে? So is it clear?
So আমি প্ৰথমতে কি কৰিলো, আমাক যি প্ৰুফ কৰিব লাগে, আমি কি প্ৰুফ কৰিব লাগে, z is equal to 0, আমি কনসিডাৰ কৰিলো z। তাৰপিছত আমি z ৰ ওপৰত কি প্ৰপাৰ্টি লগাব পাৰো, z ৰ ওপৰত আমি প্ৰপাৰ্টি, পসিবল প্ৰপাৰ্টি, আমি যদি ইয়াত সিন্স আমি এডিশনত আমাৰ ওচৰত দিয়া আছে গিভেন ইজ ইন এডিশন, ৰাইট, z প্লাছ এ। সো আমি এডিশনৰ প্ৰপাৰ্টি ভাবিলো, এডিশনৰ কি কি প্ৰপাৰ্টি আছে, ফাৰ্ষ্ট ইজ কমিউটেটিভ, কমিউটেটিভৰ কাৰণে আমাৰ এটলিষ্ট দুটা এলিমেন্ট লাগিবই, এছ'চিয়েটিভৰ কাৰণে তিনিটা এলিমেন্ট লাগিবই। সো নাইডাৰ কমিউটেটিভ নৰ এছ'চিয়েটিভ আমি লগাব পাৰো, ঠিক আছে। So z is equal to what? আমি মনলে আমাৰ আহিলে যে okay, z is equal to z plus 0 from a3 existence of 0 element. So z plus 0, z is equal to z plus 0. Okay, first step আমাৰ ওচৰলৈ আহিলে, লিখিলো z is equal to z plus 0। আমি আনিব লাগে কিবা কৰি, যেটো গিভেন দিয়া আছে, গিভেন কথাটো আমি ইয়াত আনিবলৈ ট্ৰাই কৰিম, ঠিক আছে। সো z plus 0 আহিলে, okay, আমি এতিয়া প্লাস a আনিব লাগে, কেনেকে আনিম। So 0 is equal to a plus minus a by existence of negative element, ঠিক আছে। z is আমি ইকুৱেল লিখিলো z plus a plus minus a within bracket। সো এতিয়া আমি z plus a আনিব লাগে, আমাৰ z plus a হে দিয়া আছে। সো ফাৰ্স্ট অফ অল আমি কি কৰিব লাগিব, ব্ৰেকেট শিফট কৰিব লাগিব। ব্ৰেকেট শিফট কেনেকে কৰিম, এছ'চিয়েটিভ প্ৰপাৰ্টি, এছ'চিয়েটিভ প্ৰপাৰ্টি লগাই দিলো, z plus a is under bracket plus minus a। এতিয়া আমাক দিয়াটো আমাৰ ওচৰত আহি গ'ল যে গিভেন, হোৱাট ইজ গিভেন, z plus a is equal to a। ওকে, z plus a ৰ জেগাত a লিখি দিলো, a plus minus a। এতিয়া a plus minus a আমি যেতিয়া দেখিলো, আমাৰ ব্ৰেইনত কি আহিব, ওকে, a plus minus a is equal to 0 by existence of negative element, property a4। so a4 লগাই দিয়াৰ লগে লগে আমাৰ ওচৰত আলটিমেটলি কি আহি গ'ল, z is equal to 0। so step by step এনেকে আমি প্ৰুফ কৰিব লাগিব, ঠিক আছে। so is it clear হল নে কথাটো, চেট বক্সত এবাৰ লিখি দিবা যদি ক্লিয়াৰ হল। Okay, thank you. So মই সেইকাৰণে সদায় কওঁ যে এনালাইচিছ ইজ এ ভেৰি বিউটিফুল টপিক। আমি যিটো আমি একদম চকুৰ আগত দেখি আছো যে z প্লাছ a ইজ ইকুৱেল টু a, আমি দেখাই দিলো, আমি দেখি আছো যে z ইজ ইকুৱেল টু 0, কিন্তু প্ৰুফ কেনেকে কৰো এইটো বস্তুটো, ৰিএনালাইচিছ সেইকাৰণে এনেকুৱা এটা মানে সুন্দৰ টপিক ন, মানে মই কৈছো নহয়, ইটস দ্য বিউটি অফ মেথছ মানে। ওকে, সো এনালাইচিছ তাৰিখ আৰু পাছত কৰিম, একো নাই, আমাৰ ওচৰত আৰু দুটা পাৰ্ট আছে, বি আৰু চি। বি আৰু চি পাৰ্টটো আমি কৰিলো। সো আই থিংক আমাৰ সময়ত তেতিয়ালৈকে যদি পাৰো আৰু এটা থিয়ৰম আছে, সেই থিয়ৰমটো কৰি নহলে ইমানতে সামৰিম, ঠিক আছে। ওকে, লেটস ষ্টাৰ্ট দ্য বি পাৰ্ট। বি পাৰ্টত কি কৈছে যে ইফ u and p not equal to 0 are elements in R with u into b is equal to b, then u is equal to 1. This is somewhat similar to the last, ঠিক আছে, a portion to লগত almost similar. So should I do it or you can attempt? I think you can attempt it. একদম similarly last যেনেকে a portion proof কৰিলো তেনেকে কৰিব লাগে, just ইয়াত এডিশনৰ জেগাত মাল্টিপ্লিকেশন আছে, জিৰ' এলিমেন্টৰ জেগাত ইউনিট এলিমেন্ট আছে, বাকিখিনি একেবাৰে টপিক ৱাইজ চলি যাব। আমাক দিয়া আছে b is not equal to 0, so আমি obviously m4 লগাব পাৰিম। যদি আমাক দিয়া নাথাকিলে হয় b is not equal to 0, তেন্তে obviously m4 নালাগিলে হয়। m4 ৰ কন্ডিশনটো কি আছিলে, b a should not be a belongs to R and not equal to 0, then there exists 1 by a belonging to R, right? So আমি ইয়াত m4 লগাব পাৰিম। so just a1 ৰ জেগাত m1 লগোৱা, a2 ৰ জেগাত m2 লগোৱা,
জাষ্ট এডিশ্যনৰ প্ৰপাৰ্টি জেগাত মাল্টিপ্লিকেশ্যনৰ প্ৰপাৰ্টি ৰিপ্লেচ কৰি কৰি গৈ থাকা, এডিশ্যনৰ জেগাত মাল্টিপ্লিকেশ্যন ৰিপ্লেচ কৰি কৰি গৈ থাকা, এই প্ৰুফটো তোমালোকৰ হৈ যাব। আই উইল ছাজেষ্ট কি যদি পাৰে কমেণ্ট বক্সত প্ৰুফটো ট্ৰাই যদি কৰিছা, যদি নহ'ল তেতিয়াও মেনশ্যন কৰি দিবা, আৰু যদি হৈ গ'ল খুব ভাল কথা, পাৰিলে কমেণ্ট বক্সতো প্ৰুফটো কেনেকৈ কৰিলা এবাৰ মেনশ্যন কৰি দিবা। ঠিক আছে, চাইডৰ প্ৰপাৰ্টিকেইটা লিখি দিবা, M1 M2 লিখি দিলে হৈ যাব। চ' ইটছ বেটাৰ কি তোমালোকে যদি এবাৰ কমেণ্ট বক্সত লিখি দিলা। ঠিক আছে, আই উইল চেক ওৱান্স দেন আই উইল লেট ইউ নো। গতিকে এই প্ৰপাৰ্টিটো এতিয়া আমি প্ৰুভ নকৰোঁ, যদি কিবা প্ৰব্লেম হয় মই পাছত প্ৰুভ কৰি দিম, আৰু আমাৰ যিটো PDF আহিব, PDFত অবভিয়াছলি ইয়াৰ প্ৰুফটো থাকিব। ঠিক আছে, অ'কে, let's move to C. Okay, what C says, if A belonging to the set of real number, then A into 0 is equal to 0. So how to prove this? এইটো proof কৰিবলৈ আমি ইউজ কৰিম আমাৰ property number A. ঠিক আছে, so আমি property number A কিয় ইউজ কৰিম? আমি কিবা এটা number, ঠিক আছে, any number we have to prove is equal to 0. It's like a single number, right? মাল্টিপ্লিকেশ্যনৰ আমি যেতিয়া B কৰিলো, ঠিক আছে, বিটটো এনেকুৱা একো নাই যে আমি নাম্বাৰ এটা 0 প্ৰুফ কৰিছো। ইয়াত আমি কি কৰিছিলো, জেডক আমি 0 প্ৰুফ কৰিছিলো। ঠিক আছে, চ' এতিয়া সিন্স আমি 0 প্ৰুফ কৰিব লাগে, 0 ইজ এ 0 এলিমেণ্ট আণ্ডাৰ এডিশ্যন। চ' ইয়াত আমি প্ৰুফ কৰিবলৈ ইউজ কৰিব লাগিব এডিশ্যনৰ প্ৰপাৰ্টি। ঠিক আছে, ষ্টাৰ্ট কেনেকৈ কৰিম, লেট A belonging to R be an arbitrary real number. প্ৰপাৰ্টি এটা আমি কি কৈছিলো যে z plus a is equal to a, then z is equal to 0. একেবাৰে সিমিলাৰ এপ্ৰোচ আমি ইউজ কৰিম। সিমিলাৰ এপ্ৰোচ কেনেকে চাওঁ, ঠিক আছে, আমি কি কনসিডাৰ কৰিম, z is equal to 0, z ৰ জেগাত a into 0 লিখিম। ঠিক আছে, কনসিডাৰ and let consider কৰা a into 0 plus a. Now this is equal to a into 0 plus a into 1. Since a is equal to a into 1 by what, by the property M3, existence of unit element. ঠিক আছে, now use distributive property. Distributive property use কৰিলে আমি কি পাম, a into 0 plus 1 by distributive property by D. And what is 0 plus 1? 0 plus 1 is 1. A into 1 by what? By A3, existence of 0 element. And A into 1 is equal to what? A into 1 is again equal to A by N3. ঠিক আছে, a into 0 plus a is equal to a পাই গলো। ঠিক আছে, that is a into 0 plus a is equal to a. Either direct a property to use কৰা or আকৌ start কৰা। ঠিক আছে, start যদি কৰিব লাগে কেনেকৈ start কৰিবা ন, I prefer কি যদি এক্সামত আহে either তুমি প্ৰথমতে এই প্ৰপাৰ্টিটো প্ৰুফ কৰি লোৱা, then ইয়াক প্ৰুফ কৰা, or without using this property কেনেদৰে প্ৰুফ কৰিম, আমি কি পালো, a into 0 plus a is equal to a, এইটো আমি পাই গলো। Now consider a into 0 which is equal to a into 0 plus 0 by a3. 0 is equal to what, a plus minus a by a4. This is equal to a into 0 plus a plus minus a by a2.
and this is equal to a plus minus a by 1, limit 1, ঠিক আছে, and this is equal to 0 by f4. So hence proved. So I guess this is clear to you now. ঠিক আছে, with this আমার theorem 2.1.2 শেষ হল। তো আমি যেটা লিখো যে 2 into 0 is equal to 0, আমি তো সিধা লিখো ন যে ওকে 2 লগত যদি 2 into 0 কি হয় 0 হয়, 100 into 0 কি হয় 0 হয়, root 2 into 0 কি হয় 0 হয়। তো বেসিক্যালি যেটা আমি লিখো ন এটা আমার কি হয়, এই যেটো আমাৰ থিওৰামৰ সি পাৰ্ট, এই সি পাৰ্টটো ইউজ কৰি আমি বস্তুটো একচুয়ালি লিখো। আমি নাজানো যে এনেকুৱা কিবা এটা পাৰ্টটো এক্সিষ্ট কৰে, এটা পঢ়াৰ গ'লে ময়ো জনা নাছিলো, তোমালোকেও জনা নাছিলা, ঠিক আছে। আমি জাষ্ট কি কৰো যে ভিজুৱেলাইজ কৰিলো, ওকে 0 লগত কিবা মাল্টিপ্লাই কৰিলে সদায় 0 হয়, কনভেনচন চলি আহি আছে। ক্লাছ 3-4 আমি শিকো কি 0 লগত যিকোনো সংখ্যা মাল্টিপ্লাই কৰিলে 0 হয়। প্ৰুফটো আজি আমি পঢ়িলো, প্ৰুফটো আজি পঢ়িলো কেনেকে কৰিব লাগে, প্ৰুফটো আহিলে ক'ৰ পৰা, ঠিক আছে। ওকে, বিউটিফুল হয় ন, লাইক মেথছৰ বিউটি এইটো, ঠিক আছে। দিছ দ্য বিউটি অফ মেথছ, বিউটি অফ ৰিয়েল এনালাইচিছ। ওকে okay, okay. B part of proof, considering u is equal to u into 1, existence of unit element. Okay, B into 1 by B, existence of reciprocal, nice, nice. Okay, B into okay, M2. Good. Okay, good. The proof is done. Very good. This is how you have to prove the B part. ঠিক আছে? So I guess B part to my PDF কোনো নাই, include করে দিম, no problem. So next move to the next theorem, theorem 2.1.3 from Bartel and Herbert. A says if A is not equal to 0 and B belongs to a set of real number such that A into B is equal to 1, then B is equal to 1 by A. So how to prove this? Okay, so আমার দিয়া আছে given A is not equal to 0 and B belong to R, B arbitrary real numbers. ঠিক আছে, A non-zero real number, B real number, arbitrary যে কোনো real number, ঠিক আছে, such that A into B is equal to 1. To prove what? To prove that B is equal to 1 by A. B is equal to 1 by A. Proof কৰিব লাগে. Consider কি কৰিম? B ৰ পৰা আমি start কৰিম. Consider B. B is equal to 1 into B by M3. 1 is equal to 1 by A into A by M4, since A is not equal to G and A is not equal to 0 and A belongs to R. যদি A 0 হল হয় আমি এটো লিখিব নোৱাৰো, অবিয়াস কথা, A non zero, ঠিক সেইকাৰণে আমি লিখিব পাৰিছো। Okay, now use M2 by M2. A into B কি দিয়া আছে? 1 দিয়া আছে, given, and this is equal to 1 by A by M3. Hence proved.
So this is how you have to prove it. Okay. This is the proof of theorem 2.1.3. আমি কি লিখো? Suppose x into 4 is equal to 1. Right? X into 4 is equal to 1. Then x is equal to 1 by 4. But 4x is equal to 1. Then x is equal to 1 by 4. আমি কি কৰোঁ? Both side 1 by 4 multiply কৰোঁ. Basically আমাৰ mindset সেইটোৱে চলে. Right? But the original যিটো আমি ইউজ কৰোঁ theorem, this is the one. ঠিক আছে? Okay. Let's move to B part. What B part says? B part says if a into b equal to 0, then either a is equal to 0 or b is equal to 0 to prove. Without loss of generality. ঠিক আছে? Without loss of generality, let us assume that a is not equal to 0. ঠিক আছে? Without loss of generality আমি মানি ললো যে a is not equal to 0. তেনে আমি কি proof কৰিব লাগিব? Since a is not equal to 0, then we have to prove that b is equal to 0. Right? Suppose this is given. And without loss of generality আমি মানি ললো যে a is not equal to 0. Without loss of generality কেলে লিখিলো? মই অলপ পাছত explain কৰি আছো. ঠিক আছে? Leave this part. Let us assume that a is not equal to 0. Then we have to prove that b is equal to 0. So we have to prove this. ঠিক আছে? So b is equal to 0 proof করবে আমি কি করিম? Consider b is equal to 1 into b, right? 1 into b by m3. 1 into b is what? 1 into b is nothing but 1 by a into b. This is equal to what? 1 by a into b. This is equal to 1 by a into 0. Right? b is equal to 1 into b by m3. 1 is equal to 1 by a into a by m4, since a is not equal to 0. Now by m2, 1 by changing the changing the brackets. Bracket খিনি যদি আমি interchange কৰি দিওঁ বা shift কৰি দিওঁ আমি কি পালো? 1 by a into b পাই গলো. ঠিক আছে? a into b কি দিয়া আছে? 0. So this is equal to 1 by a into 0. So 1 by a into 0. Here, since a belonging to the set of real number a not 0, non-zero, then 1 by a also belong to R by m4, right? So 1 by a since belong to R, then by the previous property, what we get? That for all a belonging to R, a into 0 is equal to 0. For all a belonging to R, a into 0 is equal to 0. So replace a by 1 by a here. 1 by a to real number a. যিকোনো একটা real number লগত 0 multiply করো by the part C of theorem 2.1.2. We get the real number into 0 is equal to 0. So here also this is equal to 0. ঠিক আছে? What we get? We get if a into b equal to 0 and a not equal to 0, then b is equal to 0. মই কি লিখিছিলো? ঠিক আছে? এটা পার্সেন্ট প্রুফ হৈ গল। ওকে, মই কি লিখিছিলো যে উইদাউট লস অফ জেনারেলিটি। দ্যাট মিন্স কি? দ্যাট এ জেগাত মই যদি বিও চুজ কৰি ললো হয় উইদাউট লস অফ জেনারেলিটি, ৰাইট?
এইটো কি হয় নোটেশন হে right a is a notation basically so without loss of generality air generality loss নোহোৱাকে মই air জেগাত b ও assume কৰি ল'ব পাৰো b is also another notation for a real number ঠিক আছে air জেগাত মই এটা b assume কৰি ললো so that is without loss of generality this is true a not equal to 0 that means b যদি 0 নহল হয় b is not equal to 0 then 0 implies a is equal to 0 যদি a not equal to 0 হয় then b is equal to 0 হবই হব আৰু যদি b 0 নহয় তেন্তে a 0 হবই হব that is either a is equal to 0 or b is equal to 0 that is at least one of them is 0 so this is what we have to prove is it clear so this is the last proof of today's class next class schedule কেতিয়া কৰিম I will inform in the community box or আমাৰ Instagram page or story ঠিক আছে সাবস্ক্ৰাইব কৰি দিবা আৰু বেল আইকনটো দবাই দিলে মানে বেল আইকনটো যদি ক্লিক কৰি দিয়া অবভিয়াছলি তোমালোকে ইনফৰমেশ্যন পাই যাবা বা মই পোষ্টত হ'লেও ইনফৰ্ম কৰি দিম চ' নেক্সট ক্লাছ নেক্সট উইকতে হ'ব ডে ফাইনেলাইজ নাই কৰা আই হেভ টু অলছ' চেক মাই ৰুটিন কি মোৰ ক্লাছ কেতিয়া কেতিয়া আছে চ' মই ইনফৰ্ম কৰি দিম সেইটো ঠিক আছে no problem with that but is it clear যদি clear হৈ গ'ল give a thumbs up or a message in the chat box okay so it is clear then আজিৰ ক্লাছ ইমানতে সামৰি যদি হেল্প হৈছে বুলি ভাবিছা নিজৰ ফ্ৰেণ্ডছক শ্বেয়াৰ কৰি দিবা তেওঁলোকৰ হেল্প হওক ঠিক আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা ক'বলগীয়া কথা কৈ দিছোঁ আৰু তোমালোকৰ কথা যদি ভাল পাইছে ছাবস্ক্ৰাইব কৰিবা বাট অবভিয়াছলি যদি ভাল পাইছে ছাবস্ক্ৰাইব নকৰিলেও শ্বেয়াৰ কৰি দিবা যাতে বেলেগেও চাব পাৰে বেলেগৰো হেল্প হওক আৰু মই নোটছখিনি তলৰ ডেছক্ৰিপশ্যনত আপলোড কৰি দিম আৰু দুইখন কিতাপ দুখন মই ডেছক্ৰিপশ্যনত আপলোড কৰি দিম আৰু যিকোনো ধৰণৰ প্ৰব্লেমৰ কাৰণে আৱাৰ মেথমেটিক্স ইউটিউব পেজত ইনষ্টাগ্ৰাম পেজত গৈ যিকোনো ধৰণৰ কিবা যদি প্ৰব্লেম হৈছে drop a message as soon as I can I will get back to you so till then bye bye let's meet on the next class thank you